কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকা লৈছিলে? বন্ধনে পইচা দিছে নেকি? হে, কিমান টকা দিছিলে? কোন কোন ইনভল্ভ আছিলে? কোন কোন আছিলে ইনভল্ভ? ইনভল্ভ ফচাইছে নেকি? ফচাইছিলে নেকি? ফচাইছে নেকি? বন্ধনাই বন্ধনক আছিলে নেকি? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকা লৈছিলে? বন্ধনে পইচা দিছে নেকি? হে, কিমান টকা দিছিলে? কোন কোন ইনভল্ভ আছিলে? কোন কোন আছিলে ইনভল্ভ? ইনভল্ভ ফচাইছে নেকি? ফচাইছিলে নেকি? ফচাইছে নেকি? বন্ধনাই বন্ধনক আছিলে নেকি? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকা লৈছিলে? বন্ধনে পইচা দিছে নেকি? হে, কিমান টকা দিছিলে? কোন কোন ইনভল্ভ আছিলে? কোন কোন আছিলে ইনভল্ভ? ইনভল্ভ ফচাইছে নেকি? ফচাইছিলে নেকি? ফচাইছে নেকি? বন্ধনাই বন্ধনক আছিলে নেকি? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকা লৈছিলে? বন্ধনে পইচা দিছে নেকি? হে, কিমান টকা দিছিলে? কোন কোন ইনভল্ভ আছিলে? কোন কোন আছিলে ইনভল্ভ? ইনভল্ভ ফচাইছে নেকি? ফচাইছিলে নেকি? ফচাইছে নেকি? বন্ধনাই বন্ধনক আছিলে নেকি? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকা লৈছিলে? বন্ধনে পইচা দিছে নেকি? হে, কিমান টকা দিছিলে? কোন কোন ইনভল্ভ আছিলে? কোন কোন আছিলে ইনভল্ভ? ইনভল্ভ ফচাইছে নেকি? ফচাইছিলে নেকি? ফচাইছে নেকি? বন্ধনাই বন্ধনক আছিলে নেকি? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকাৰ কাৰণে হত্যা কৰিছিলে? কিমান টকা লৈছিলে? কিমান টকা লৈছিলে?